আজি পুনৰ তিনিচুকীয়াত সংঘৰ্ষ হৈছে আৰক্ষী আৰু আলফাৰ মাজত সংঘৰ্ষ ছজনকৈ অসমীয়া ডেকা এই সংঘৰ্ষত আহত হৈছে এটা প্ৰশ্ন উত্থাপিত হৈছে যি সময়ত আলফা আৰু চৰকাৰৰ আলোচনা চলি আছে সেই সময়তে আলফা আৰু চৰকাৰৰ এই বাৰে বাৰে হোৱা সংঘৰ্ষৰ ফলত অসমীয়া ডেকাসকল যে আহত হৈ আছে তাৰ বাবে দায়ী কোন কেতিয়া সম্পূৰ্ণ হ'ব আলোচনা প্ৰক্ৰিয়া কেতিয়া আৰম্ভ হ'ব আলোচনা প্ৰক্ৰিয়া কেতিয়া হ'ব পৰেশ বৰাৰ সৈতে প্ৰত্যক্ষ আৰু পৰোক্ষ আলোচনা নমস্কাৰ মই প্ৰাঞ্জিত দাস আপোনালোকে চাই আছে প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান প্ৰাগ ফোকাস মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিয়েই আলফাৰ সেনাধ্যক্ষ পৰেশ বৰুৱাক আহ্বান জনাইছিল আলোচনালৈ আলফাৰ সেনাধ্যক্ষ পৰেশ বৰুৱাইও সেই আহ্বানৰ প্ৰতি সঁহাৰি জনাইছিল আৰু অতি সোনকালে আলোচনা বহিব বুলি কৈছিল কিন্তু কি যুক্তিত আলোচনা হ'ব বা কি চৰ্তত আলোচনা হ'ব এই সম্পৰ্কে কোনেও একো কথা প্ৰকাশ কৰা নাছিল তৎসত্ত্বেও আজিলৈকে এবছৰ হ'ল চৰকাৰ আৰু আলফাৰ মাজত হোৱা নাই কোনো আনুষ্ঠানিক বা অনানুষ্ঠানিক আলোচনা তেতিয়াহ'লে আৰু কিমান দিন অপেক্ষা কৰি থাকিব লাগিব অসমবাসী যিটো সময়ত অসমৰ একাংশ যুৱক যুৱতীয়ে জংঘললৈ যাই আছে যিটো সময়ত অসমৰ একাংশ যুৱক যুৱতীয়ে পৰেশ বৰুৱাৰ সৈতে সংযুক্ত হ'বলৈ আলফা স্বাধীনৰ কেম্পলৈ গৈ আছে যিটো সময়ত অসমৰ একাংশ শিক্ষিত যুৱক যুৱতী আলফালৈ যোৱাৰ বাবে বা আলফাৰ সৈতে যোগাযোগ কৰাৰ অপৰাধত গ্ৰেপ্তাৰ কৰি থকা হৈছে সেই সময়ত পুনৰ চৰ্চালৈ আহিছে আলোচনাৰ প্ৰসংগ আজি তিনিচুকীয়াৰ কাকোপথাৰত যি সংঘৰ্ষ হৈছে কাইলৈ হয়তো ডিব্ৰুগড়ত হ'ব পৰহিলৈ হয়তো লখিমপুৰত হ'ব তাৰপিছত হ'ব নলবাৰীত হ'ব হয়তো গুৱাহাটীত হ'ব আৰু কিমান দিনলৈ এইদৰে সংঘৰ্ষৰ সূত্ৰপাত হৈ থাকিব সেয়া এক বিচৰ্য কেন্দ্ৰীয় চৰকাৰে বাৰে বাৰে ঘোষণা কৰিছে বিজেপি শাসনত অহাৰ পিছৰে পৰা অসমত শান্তি শৃংখলা সম্পূৰ্ণৰূপে নিয়ন্ত্ৰিত হৈছে আৰু অসমত শান্তি ফুৰি আহিছে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱেও বাৰে বাৰে উল্লেখ কৰি আছে অসমত এতিয়া শান্তি ফুৰি আছে যদি অসমৰ শান্তি ঘূৰিয়েই আহিছে যদি অসমত শান্তি শৃংখলা অব্যাহতই আছে যদি আইন ব্যৱস্থা সম্পূৰ্ণৰূপে নিয়ন্ত্ৰিত অৱস্থাত আছে তেতিয়াহ'লে কিয় বাৰে বাৰে হৈ আছে এনেকুৱা সংঘৰ্ষ পৰেশ বৰুৱাই অসমৰ বাহিৰত থাকি আলোচনাৰ কথা কয় হিমন্ত বিশ্ব শৰ্মাই অসমত থাকি আলোচনাৰ কথা কয় কিন্তু কোনো এজন ব্যক্তিয়ে আনুষ্ঠানিক আলোচনালৈ এতিয়াও আহিব পৰা নাই বা আগবাঢ়ি অহা নাই অসমবাসীয়ে বিচাৰে এটা ৰক্তাক্তময় সংঘৰ্ষৰ সলনি বা এটা ৰক্তাক্তময় ইতিহাসৰ শান্তিপূৰ্ণ সমাধান চৰকাৰৰ প্ৰত্যক্ষ নিয়ন্ত্ৰণতে এটা সময়ত আলোচনালৈ আহিছিল আলফাৰ সভাপতি অৰবিন্দ ৰাজখোৱা উপমুখ্য সেনাধ্যক্ষ ৰাজু বৰা বৈদেহিক সচিব শশী চৌধুৰী কিন্তু আলফা আলোচনাপন্থী গোট আৰু চৰকাৰৰ মাজত কি আলোচনা হ'ল সেই সম্পৰ্কে বৰ্তমানেও কোনোৱেই বুজি পোৱা নাই বা এই বিষয়ে জ্ঞাত নহয় সেই আলোচনা কি প্ৰক্ৰিয়াত আছে সেই আলোচনা কোন দিশত আছে সেই আলোচনাৰ চৰ্তসমূহ কি কি সেই আলোচনাৰ বিষয়সমূহ কি কি বা আলোচনাৰ যি ফলাফল কেতিয়া আহিব সেই বিষয়ে কোনো জ্ঞাত নহয় পৰেশ বৰুৱাৰ ক্ষেত্ৰত আলোচনাৰ যি প্ৰসংগ হয় প্ৰসংগ সেই একে দিশতে গৈছে নেকি যাৰ কোনো সমাধান নহ'ব যাৰ কোনো আৰম্ভণি নহ'ব যাৰ কোনো অন্ত নহ'ব অসমবাসীয়ে আশা কৰিছে হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত অসম চৰকাৰে পৰেশ বৰুৱাৰ সৈতে আলোচনা কৰা উচিত আৰু আলোচনা কৰি এই যে সংঘৰ্ষময় এক অতীত সংঘৰ্ষময় এই যি কাহিনী এই কাহিনীৰ অন্ত পৰক অন্ততঃ কোনো অসমীয়া যুৱক যুৱতীয়ে যাতে এই সংঘৰ্ষত আৰু নিহত হ'ব নালাগে ধন্যবাদ আপোনালোকে চাই থাকিব প্ৰাগ নিউজ ডিজিটেল